হেল্ল' ফ্ৰেণ্ডছ, প্ৰীতি কিটচেন এণ্ড ভ্লগলৈ আপোনালোকক স্বাগতম। আজি মই মোৰ বাগিচাখনৰ অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। লগতে এটা ৰেচিপিও, মুগ দাইলৰ সৈতে কলডিলৰ আঞ্জা। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ বাবে বেল আইকনটো দবাই দি অন কৰি দিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই খুদ জলকীয়াৰ গুটি পচোৱা আপোনালোকক দেখুৱাইছিলোঁ, সেইবোৰ এয়া গজি উঠিছে ধুনীয়াকৈ। আৰু এইবোৰ খুদ জলকীয়াৰ পুলি মই লগাইছিলোঁ টাবত, সেইবোৰ এতিয়া মই মাটিত লগাই দিছোঁ। এয়া ডাঙৰ হ'বলৈ ধৰিছে, মাটিতে ৰুইছোঁ। ইয়াত মাত্ৰ গোবৰ সাৰ দিছোঁ, বাকী একো দিয়া নাই বৰ্তমান। আৰু এইডাল হ'ল ডাঙৰ গছডাল, মাডাৰ প্লেণ্ট বুলি কয়। এইডালৰ পৰা মই গুটি পচাইছিলোঁ। এইডালত এনেকৈ ধুনীয়াকৈ লাগি আছে, ফুটি আছে। আৰু ইয়াৰ পৰাই মই আৰু গছ ৰুইছোঁ জলকীয়া, সেইবিলাক বস্তাত ৰুইছোঁ। পুলিবিলাক ডাঙৰ হৈছে কিন্তু লগা নাই, ফুলিছে। সেইবিলাক ইয়াত মই মিক্স কৰিছোঁ গোবৰ আৰু মাটি, বহুত বিশেষ বেছি সাৰ মিক্স কৰা নাই। আৰু এতিয়া আমি ক্ৰিচেণ্টামাম ফুলৰ কাটিং কৰোঁ। আহক, এয়া এইজোপা মাডাৰ প্লেণ্ট। ইয়াৰ পৰা মই 4 ইঞ্চিমান দীঘলকৈ কেইটামান আগ লৈছোঁ কাটি। এই আগকেইটা মই পানীত এনেদৰে ধুই লৈছোঁ চাফাকৈ। লৈ পেলাই এনেদৰে মই এতিয়া টাবত মাটি ভৰাই থৈছোঁ। এয়া অকণ অকণ মই ৰুটিং হৰমন লগাইছোঁ। ৰুটিং হৰমন নিদিলেও গজে। এনেদৰে 1 ইঞ্চিমান মই মাটিৰ তলত এনেদৰে পুতিছোঁ। মাটিখিনিত মই গোবৰ আৰু বালি অকণমান মিক্স কৰিছোঁ মিহিকৈ, বিশেষ একো সাৰ দিয়া নাই। এনেদৰে এটা এটাকৈ মই গোটেইখিনি আগ এনেকৈ ৰুই দিলোঁ। এতিয়া ইয়াত মই অকণ অকণ পানী দি যাম। সদায় অলপ অলপ পানী দিব লাগিব, তেতিয়াহে ইয়াত শিপাবোৰ ওলাব। আৰু এই আগবিলাক এনেদৰে জুন জুলাই মাহত কাটিং কৰিব লাগে আৰু নৱেম্বৰ ডিচেম্বৰত ধুনীয়াকৈ ফুলিব। মই বাৰু আপডেট দি থাকিম, ভিডিঅ'বোৰ চাই থাকিব আপোনালোকে। এয়া চাওক, মোটামুটি 1 সপ্তাহৰ ভিতৰত ইয়াৰ শিপা ওলাব। এতিয়া আমি ৰেচিপিটো লৈ আহোঁ। কেৰাহী গৰম কৰি মই প্ৰথমতে অকণমান তেল দি দিছোঁ, তাৰপিছত মুগ দাইলখিনি ধুই পেলাই অকণমান ভাজি ল'ম। অকণমান ৰঙচুৱা হোৱালৈ মই এনেদৰে ভাজি থাকিম। এয়া ভজা হৈ গ'ল, মই থাল এখনত টুকি থৈছোঁ। এতিয়া একেটা কেৰাহীতে অকণমান তেল দি পাঁচফোৰণ দি দিছোঁ, কাটি থোৱা পিঁয়াজ দি দিছোঁ, পিঁয়াজ এটাই দিছোঁ ডাঙৰ চাইজৰ। পিঁয়াজখিনি ভজা হোৱাত মই থেতালি লোৱা আদা আৰু নহৰু অলপমান দি দিম আৰু কেঁচা জলকীয়া দুটা কাটি থোৱা দি দিম। এতিয়া আদা নহৰু থেতালি লোৱা, মিক্সিত পেষ্ট কৰা নাই। এয়া মই মছলা ভজা হৈ গ'ল। এতিয়া কলডিল, কাটি থোৱা কলডিলখিনি দি দিছোঁ। জোখমতে নিমখ হালধি দিছোঁ। এতিয়া এইখিনি মই অকণমান ভাজি ল'ম ঢাকন লগাই।
সেয়া মোৰ কলডিলখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া মই দাইলখিনি ইয়াত দি দিছোঁ। মুগ দাইল সদায় এনেই বইল কৰি খাই থাকিলে আমনি লাগে, সেইবাবে এনেকৈ কেতিয়াও খাবচোন বৰ সোৱাদ লাগে। এতিয়া জোখমতে পানী দি দিছোঁ সিজিবলৈ। পানী মই এতিয়া বেছিকৈ দিয়া নাই, সিজিবৰ বাবে দিছোঁ জোখত। এয়া ঢাকন লগাই দিছোঁ। এয়া মোৰ দাইলখন প্ৰায় আধা সিজা নিচিনা হৈছে। পানী অকণ আকৌ দিব লাগিব, ভালকৈ সিজা নাই। পুনৰ ঢাকন লগাই দিছোঁ সিজিবলৈ। এয়া চাওক, দাইলখন সিজি গৈছে। এতিয়া জোখত পানী দিছোঁ। পুনৰ ঢাকন লগাই দিছোঁ। এয়া আমাৰ দাইল প্ৰায় ৰেডি হৈ গ'ল। খোৱাৰ সময়ত মই আধা চামুচ জিৰা পাউডাৰ আৰু আধা চামুচ গৰম মচলা গুড়ি দি দিছোঁ নমোৱাৰ আগে আগে। এতিয়া গেছটো অফ কৰি দিছোঁ। এতিয়া আমি পৰিৱেশন কৰিম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।